হেল্ল' এভৰিৱান, কালি আপলোড কৰা ভ্লগটো আপোনালোকে চালেনে? যিবিলাকে চালে তেওঁলোকে নিশ্চয় আপোনালোকে গম পাইছে কিজান মই আপোনালোকক এই ঘৰটোৰ ফুল ভিডিঅ' দিম বুলি কথা দিছিলোঁ। আৰু যিবিলাকে আপোনালোকে নাই চোৱা তেনেহ'লে ইয়াৰ আগৰ ভ্লগটো চালে নিশ্চয় গম পাব মই কি কৈছিলোঁ ইয়াৰ আগৰ ভ্লগটোত। হয়, এখন সপোনৰ ঘৰ খুব ধুনীয়াকৈ দুলীয়াজানৰ মাজমজিয়াত বনাইছে আমাৰ মৰমৰ অঞ্জু গোহাঁই বাইদেউৱে। আৰু আপোনালোকক কথা দিয়া মতে মই ঘৰটো দেখাবলৈ গৈ আছোঁ। আহক তেনেহ'লে চাওঁ গোটেই ঘৰটোৰ ভিতৰ আৰু বাহিৰখন। আৰু ভিডিঅ'টো আৰম্ভণিতে দেখাইছোঁ আপোনালোকক ইয়াৰ ড্ৰয়িং ৰুম। এখন অসমীয়া মানুহৰ ঘৰত যদি এনেকুৱা এটা ডাঙৰ জাপি লাগি থাকে সঁচাকৈ ঘৰটোৰ সৌন্দৰ্যই বহুত মনোমোহা কৰি তোলে, নহয় জানো? ইয়াৰ চাওক ইমান ধুনীয়া এটা জাপি। যিহেতু তেখেতৰ নতুন ঘৰখনত প্ৰথম ভৰি দিছোঁ, উপহাৰ হিচাপে কিনো দিম ভাবিলোঁ এটা ধুনীয়া ফুলৰ পুলি লৈ যাওঁ। আৰু এই ফুলৰ পুলিটো মই গোহাঁইনীবাইদেউৰ কাৰণে আনিছিলোঁ অতি মৰমেৰে, আৰু তেখেতে লগে লগে ইমান ধুনীয়াকৈ এনেকৈ সজাই ৰাখিলে সঁচাকৈ মোৰ মনটো বহুত বেছি ভাল লাগিলে। থেংক ইউ গোহাঁইনীবাইদেউ। বলক এটা ওপৰলৈ যাওঁ। এয়া হৈছে গোহাঁনী বাইদেউৰ ডাঙৰ পুত্ৰৰ ৰুম। আৰু আচলতে এখন ঘৰ ধুনীয়াকৈ সজাই তোলাটো বহুত ডাঙৰ কথা। আচলতে ঘৰ সকলোৱে বনায়, কিন্তু ডিচিপ্লিনকৈ প্ৰত্যেকটো বস্তু ক'ত ৰাখিলে ভাল হ'ব, ক'ত নাৰাখিলে ভাল হ'ব, এইটো কথা ভাবি পোৱাও বহুত ডাঙৰ কথা আচলতে। আৰু গোহাঁনী বাইদেউ সঁচাকৈ তেখেতৰ সপোনৰ ঘৰখন সঁচাকৈ বহুত ধুনীয়াকৈ গঢ়ি তুলিছে, সজাই তুলিছে। এয়া ড্ৰেছিংখন কি ধুনীয়া। আৰু এয়া হৈছে বাইদেউৰ সৰু পুত্ৰৰ ৰুম। এইটো হৈছে এটা গেষ্ট ৰুম, আৰু গেষ্ট ৰুমৰ পৰা বেলকনি আৰু বেলকনি পৰা ৰাতিৰ দৃশ্য কি মনোমোহা। আৰু গাইছ, আজি যিহেতু পাৰ্টি চলি আছে, পাৰ্টিৰ ফাঁকে ফাঁকে মই গোটেই ঘৰটো ভিডিঅ' কৰিবলৈ চেষ্টা কৰিলোঁ। এতিয়াও বহুতখিনি ধুনীয়া ধুনীয়া কৰ্ণাৰ দেখাবলৈ বাকী থাকিল, নিশ্চয় মই আগলৈ দেখাম বুলি আপোনালোকক কথা দিলোঁ। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বেছি ধন্যবাদ। অন্য অতি ধুনীয়া নতুন ভিডিঅ' লৈ আকৌ মই আহি আছোঁ আপোনালোকৰ মাজলৈ। আজিলৈ আহিছোঁ, বাই।